মোৰ নাম মোৰ 30 বছৰ আগত সেইদিনা বজাৰ কৰিবলৈ যাবলগীয়া আছিল যদিও মোৰ বেছি সময় নাছিল আৰু ৰাতি বিমানখনত ধৰিবলগীয়া আছিল, গতিকে দুপৰীয়া বজাৰ কৰিবলৈ যাবলগীয়া হৈছিল। সেইবাবে ৰাতিপুৱা অলপ সোনকালে গৈ পালে। সেই সময়লৈকে বহুতো শ্বপিং মল খোলা নাছিল। মই গৈ থাকিলোঁ আৰু মোৰ এনে লাগিলে সন্ধিয়া সকলো উপলব্ধ হ'ব। মই বৰ হতাশ হৈ 2-3টা কথা ওলাই আহিল, কিন্তু মনত পৰিল যে মই সিটো পাই বহুত পাহৰি কৰিলোঁ। গতিকে মই মলটোৰ পৰা সিটো পাই যোৱাৰ পথ বিচাৰিবলৈ চেষ্টা কৰিলোঁ, যাতে গোটেই বাটটো ঘূৰিব নোৱাৰে। কিন্তু আচলতে পাহৰিব আমি যে বাটটো পাহৰি গৈছিলোঁ। সেই সময়ত তাত কোনো ভিৰ নাছিল, তাত কোনো নাছিল। তথাপিও এজন মানুহ দেখিলোঁ, গতিকে তেওঁৰ পৰা দেখি চালোঁ আৰু তেওঁৰ পৰা বহুত আগবাঢ়িলোঁ। বাটত কিছুমান অদ্ভুত শব্দ শুনিলোঁ, গতিকে খোজ কঢ়াৰ গতি লেহেমীয়া কৰিলোঁ আৰু শব্দটোৰ দিশলৈ চালেই গম পালোঁ যে তাত এটা ষ্টৰী আছে। এই শব্দবোৰ তাৰ পৰাই আহি আছে। লাহে লাহে তালৈ গৈ ষ্টৰীৰ কাষৰ পৰা চকু মেলি এজন দেখিলোঁ। মোৰ সহজে জোকাবলৈ বাধ্য হৈছে। আমাৰ ধেমালি আছিল। মই ভাবিছিলোঁ মই মাত্ৰ চাই আছোঁ, মই তেওঁৰ মজা উপভোগ কৰি আছিলোঁ। যেতিয়া হঠাৎ মোৰ মোবাইলটো বাজি উঠিল, মই ব্যস্ত হৈ পৰিলোঁ। তেওঁ গম পালে যে কোনোবা আছে আৰু তেওঁ মোক দেখিলেই, কাৰণ মই বহুদিন গোপনে তাক চাই আছিলোঁ। গতিকে মই আঁতৰি যোৱাৰ কোনো সুযোগ নাপালোঁ আৰু মই সম্পূৰ্ণ বাকৰুদ্ধ হৈ মই তাৰ পৰা সোনকালে আঁতৰি যাব নোৱাৰিলোঁ। কিন্তু তেতিয়া মই লাহে লাহে পিছলৈ যাবলৈ ধৰিলোঁ। তাৰপিছত সেই ল'ৰাটো তাৰ পৰা মাতিলে, কি চাই আছে মেডাম, ইয়ালৈ আহক। আৰু ওচৰৰ গছত যদি মই তাৰ মাজতে যাবলৈ আহিলোঁ, কিন্তু তাৰ পৰা পেলানি পৰা নাছিল। কিয় ভয়ে নাছিল, চেষ্টা কৰাত কি আছিল। ভাবিছিলোঁ মই জানিছিলোঁ যে আচলতে মানুহৰ লগত এই সকলোবোৰ কৰাটো প্ৰমাদনীয়। বহুতো ৰাজকীয় স্থানত সুন্দৰ মনোমোহা কাৰণৰ মনটো আধিপত্য বিস্তাৰ কৰি আছে। মই মহাবস্তু মনত সোমালোঁ। তেতিয়া সোমাই যোৱা লগে লগে তেওঁ আমাৰ সম্বন্ধটো ৰক্ষা লৈ গ'ল আৰু তাৰ পৰা আৰম্ভ ৰাস্তা মুখামুখি কৰিবলৈ ধৰিলে। মই নাজানো কিয় মই এটা আনন্দ পাই আছিলোঁ আৰু মই ভাবিছিলোঁ যে তেওঁ সমৰ্থন কৰি আছে। তেওঁ প্ৰায় এঘণ্টা শেষ কৰিলে, মোক টেক্সিলৈ লৈ গ'ল আৰু মই জনাত মোৰ নম্বৰটো মই ধন্যবাদ বুলি ক'লোঁ। কিন্তু তেওঁক আৰু লগ কৰিবলৈ মন যোৱা নাই আৰু এই কথা কৈ মই তাৰ পৰা গুচি আহিলোঁ। এতিয়া তাক মিছ কৰোঁ আৰু মোৰ নম্বৰটো নিদিয়া নহয়। মই আশা কৰিছোঁ